নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে লাৰ্ণ উইথ আছ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম SCRT DLED ছেকেণ্ড ছেমিষ্টাৰৰ ইণ্টাৰ্ণশ্বিপ ৰিপৰ্টৰ 11 নম্বৰটো টপিক অৰ্গেনাইজেশ্যন অফ ৱৰ্কশ্বপ অন SWOT এনালাইচিছ। এই টপিকটোত আমি প্ৰথমতেই লিখিছোঁ SWOT বিশ্লেষণ। SWOTৰ শব্দৰ সম্পূৰ্ণ অৰ্থ হৈছে S for strength, W for weakness, O for opportunities, T for threats। অৰ্থাৎ S মানে হৈছে সৰলতা, W মানে হৈছে দুৰ্বলতা, O মানে হৈছে সুযোগ সুবিধা আৰু T মানে হৈছে আশংকা। SWOTৰ ধাৰণাটো ব্যক্তিগত বা বৃত্তিগত দুয়োটা ক্ষেত্ৰতেই অতি গুৰুত্বপূৰ্ণ। SWOTৰ দ্বাৰা ব্যক্তিয়ে সাধাৰণতে সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত যথেষ্ট সহায় লাভ কৰে। SWOT বিশ্লেষণৰ অন্তৰ্গত হিচাপে সবলতা আৰু দুৰ্বলতা হৈছে আভ্যন্তৰীণ, সুযোগ সুবিধা আৰু আশংকা হৈছে বাহ্যিক দিশৰ লগত জড়িত। কোনো সিদ্ধান্ত লোৱাৰ আগত বিশ্লেষণৰ দ্বাৰা ব্যক্তি ইতিবাচকভাৱে কামত আগবাঢ়িব পাৰে। SWOT বিশ্লেষণ সাধাৰণতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান বা কৰ্মসংস্থাবোৰে তেওঁলোকৰ লক্ষ্যত সঠিক ৰূপায়ণৰ বাবে কৰা দেখা যায়। আনহাতে ব্যক্তিগত SWOT বিশ্লেষণ বুলিলে ই আত্ম-মূল্যায়নৰ সৈতে জড়িত থকাটো বুজায়। ইয়াৰ ফলত ব্যক্তিয়ে নিজক অধিক সক্ৰিয় কৰি তুলিব পাৰে আৰু নিজৰ মাজত থকা দুৰ্বলতাবোৰ নোহোৱা কৰিব পাৰে। ব্যক্তিগত জীৱনত বিশ্লেষণ কৰিবলৈ হ'লে ব্যক্তি এজনে নিজৰ বিষয়ে প্ৰতিটো সত্যক স্বীকাৰ কৰিব পাৰিব লাগিব আৰু তেওঁৰ সবল দিশবোৰক বুজি উঠিব পৰাকৈ সবল হ'ব লাগিব। দ্বিতীয়তে, ব্যক্তিয়ে নিজৰ দুৰ্বল দিশবোৰক মানি ল'ব পৰাকৈ মানসিকভাৱে প্ৰস্তুত হ'ব লাগিব। আনে তেওঁৰ মাজত থকা দুৰ্বল দিশবোৰ তেওঁ কিমান দূৰ সম্ভৱ নোহোৱা কৰিব পাৰিব লাগিব। অপৰচুনিটি অৰ্থাৎ সুবিধাৰ কথা ক'বলৈ গ'লে ব্যক্তি এজনে নিজৰ সবল দিশবোৰক ভালকৈ বুজিব লাগিব আৰু তাৰ পৰা তেওঁ কিদৰে নিজকে গঢ়ি তুলিব পাৰে তাৰ ওপৰত নজৰ দিব লাগিব। আনহাতে ব্যক্তিগৰাকীৰ মাজত নিহিত হৈ থকা দুৰ্বলতা নোহোৱা কৰি নিজক প্ৰতিষ্ঠা কৰাৰ সুবিধাখিনি বিচাৰি উলিয়াব পাৰিব লাগিব। থ্ৰেটছ অৰ্থাৎ আশংকাৰ ক্ষেত্ৰত ব্যক্তিয়ে তেওঁৰ সফলতাত হেঙাৰ পোৱা দিশবোৰ চিনাক্ত কৰিব পাৰিব লাগিব আৰু তেওঁৰ লক্ষ্যৰ ওপৰত আহিব পৰা বাধাবোৰ বুজি উঠিব পাৰিব লাগিব। SWOT বিশ্লেষণৰ বিৱৰণ। আমি যিজন ছাত্ৰৰ ওপৰত এই SWOT বিশ্লেষণটো কৰিম তেওঁৰ নাম, বিদ্যালয়ৰ নাম আৰু শ্ৰেণী। আৰু তাৰ পাছত সবলতা অৰ্থাৎ ষ্ট্ৰেংথ অৰ্থাৎ ছাত্ৰজনৰ কি ক্ষেত্ৰত সবলতা আছে আৰু কি ক্ষেত্ৰত দুৰ্বলতা আছে এই গোটেইখিনি কথা ভালদৰে লিখিব লাগিব। সবলতাত মই লিখিছোঁ ছাত্ৰজন ছবি অঁকাত ভাল আৰু হাতৰ আখৰো ভাল, যি এটা নিয়মানুৱৰ্তী মানি চলা ল'ৰা। অৰ্থাৎ আমি এজন ল'ৰাৰ ওপৰত কৰিছোঁ, গতিকে তেওঁৰ বিষয়ে লিখিছোঁ। দুৰ্বলতা, এই ছাত্ৰজন গণিত বিষয়ত অলপ দুৰ্বল, পঢ়া শুনাত পোৱা আসোঁৱাহবিলাক সহজে খুলি নকয়। সুযোগ সুবিধা, তেওঁ যিহেতু ভাল ছবি আঁকে গতিকে তেওঁক চিত্ৰ অংকনৰ বিদ্যালয় এখনত শিক্ষা দিয়ালে ভৱিষ্যতে এজন ভাল চিত্ৰকৰ হ'ব পাৰিব। ভয় বা আশংকা, ছাত্ৰজন গণিতত দুৰ্বল যেতিয়া তাক অতিৰিক্তকৈ গণিত শিকোৱা অনুশীলনৰ জৰিয়তে আৰু অভিভাৱকক জনাই আগবঢ়াব লাগিব, নহ'লে ভৱিষ্যতে শিক্ষা সম্পূৰ্ণ কৰাত অসুবিধা হ'ব। সি যিহেতু খুলি নকয় গতিকে লক্ষ্য ৰাখিব লাগিব। গণিত বিষয়টো হৈছে এনেকুৱা এটা বিষয় যিটো আমাৰ কম্পালচৰি বিষয় হয়, গতিকে বেলেগ ছাবজেক্টত যিমানেই ভাল নহওক আমি গণিতৰ ক্ষেত্ৰত নিম্নমানৰ হ'লেও অলপমান নলেজ থাকিব লাগিব। গতিকে সেই ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ, আৰু অলপ জোৰ দি বা অলপ সহায় আগবঢ়াই ছাত্ৰজনক যিমানখিনিলৈকে প্ৰয়োজন সিমানখিনিলৈকে আগবঢ়াই নিব লাগিব। তাৰপিছত আন এজন ছাত্ৰৰ ওপৰত যিটো SWOT এনালাইচিছ কৰিছোঁ তেওঁৰ নাম আৰু শ্ৰেণী লিখিছোঁ। তাৰপাছত লিখিছোঁ সবলতা, যিহেতু বিদ্যালয় একেখনেই গতিকে বিদ্যালয় লিখা নাই,
সবলতা লিখিছোঁ। এইগৰাকী ছাত্ৰী, গতিকে লিখিছোঁ ছাত্ৰীগৰাকীয়ে মাতৃভাষা ভালদৰে উচ্চাৰণ কৰি পঢ়িব পাৰে। তাইক গণিত বিষয় যথেষ্ট ভাল পায় আৰু গণিতৰ নেওতা আদি ভালদৰে জানে। ছোৱালীজনীয়ে ভাবিব পৰা ক্ষমতা ভাল বুলি ক'ব পাৰি। অৰ্থাৎ এইগৰাকী ছোৱালীৰ সবল দিশটো হৈছে গণিত আৰু লেংগুৱেজ। দুৰ্বলতা, ছাত্ৰীজনী লাজুকীয়া স্বভাৱৰ। তাইক প্ৰশ্ন সুধিলে অলপমান চিন্তিত হয় আৰু ভয় খোৱা যেন দেখা যায়। এইটো তেওঁৰ হৈছে উইকনেছ। সুযোগ সুবিধা, ছোৱালীজনীয়ে যদি ভালকৈ পঢ়া শুনা কৰি যায় তেতিয়াহ'লে তাই পঢ়াৰ ক্ষেত্ৰত যথেষ্ট সফলতা লাভ কৰিব পাৰিব। আশংকা বা ভাবুকি, আজিৰ দিনত সকলো ক্ষেত্ৰত যথেষ্ট প্ৰতিযোগিতা দেখা যায়। যদি ছোৱালীজনীয়ে নিজৰ লাজ বা ভয় ভাৱটো দূৰ নকৰে হয়তো তাইৰ ভৱিষ্যত জীৱনত যথেষ্ট সমস্যা আহি পৰিব। আৰু এনেধৰণেই আৰু কেইজনমান ছাত্ৰ ছাত্ৰীৰ ওপৰত আমি কৰিব পাৰোঁ। প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ সবল দিশ, দুৰ্বল দিশ, তাৰ ওপৰত তেওঁলোকৰ আশংকা কি কি আছে গোটেইখিনি কথা SWOT এনালাইচিছত আমি ভালদৰে উল্লেখ কৰিব লাগিব। আৰু লগতে ছাত্ৰজনৰ নাম, শ্ৰেণী আদিবোৰো আমি উল্লেখ কৰিব লাগিব। শেষত সামৰণি, তাত আমি লিখিছোঁ ওপৰৰ SWOTৰ বিশ্লেষণৰ দ্বাৰা এটা কথা ধাৰণা কৰিব পাৰি যে বিভিন্ন ছাত্ৰ ছাত্ৰীৰ সবলতা, দুৰ্বলতা আদি গুণবোৰ বেলেগ বেলেগ। আমি কি গম পালোঁ যে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ সবল দিশ, দুৰ্বল দিশ বেলেগ বেলেগ। ছাত্ৰ ছাত্ৰীক মই তেওঁলোকৰ সবলতাৰ গুণখিনিৰ কথা কৈ সিহঁতক উৎসাহিত কৰি আৰু তেওঁলোকৰ মাজত থকা দুৰ্বল গুণবোৰ কেনেকৈ তেওঁলোকৰ জীৱনত ঋণাত্মক অথবা বিৰূপ প্ৰভাৱ পেলাব পাৰে তাৰ বাবে সতৰ্কিত কৰি বিভিন্ন ধৰণৰ পদ্ধতি অৱলম্বন কৰি তেওঁলোকক এটা ভাল তথা সুস্থ জীৱন যাপন কৰি জীয়াই থকাৰ বাবে আহ্বান জনাওঁ। অৰ্থাৎ আমি ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকৰ যিবোৰ সবল দিশ সেইবোৰৰ বিষয়ে খুলি কৈ তেওঁলোকক সেই দিশত আগুৱাই যাবলৈ উৎসাহিত কৰিব পাৰোঁ। আৰু যিবোৰ দুৰ্বল দিশ তাৰ ওপৰত অলপমান চেষ্টা কৰি তেওঁলোকে সেই দিশসমূহৰ সবল দিশসমূহৰ সমানে সমানে যাতে আগুৱাই লৈ যাব পাৰে তাৰ প্ৰতি চেষ্টা কৰোঁ। লগতে ছাত্ৰ ছাত্ৰীসকলৰ বাবে নিজেই এজন আদৰ্শৱান ব্যক্তি হিচাপে জীৱন উপভোগ কৰিবলৈ সদায় কষ্ট আৰু চেষ্টা চলাই যাম। অৰ্থাৎ তেওঁলোকক তেওঁলোকৰ পথত আগবাঢ়ি যাবলৈ সহায় কৰিম আৰু যিমান দূৰ সম্ভৱ তেওঁলোকক আগুৱাই নিবলৈ আমিও চেষ্টা কৰিম। এনেধৰণেই আমি এই SWOT এনালাইচিছৰ যিটো টপিক সেইটো লিখিব পাৰোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। যদি ভাল পাইছে তেন্তে ভিডিঅ'টো এটা লাইক কৰি দিব, লগৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰিব আৰু আগলৈও এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।